বন্ধুসকল, বিপদত আইমী বৰুৱা পৰিয়াল। কিয়নো দুদিনমান আগতে আইমী বৰুৱা এটা যি ইলেকশ্যনৰ কেম্পেইনিঙত যি মন্তব্য আগবঢ়াইছিল যে যিসকলে কা নামানে সেইসকলে অসমত কি ভাৰতৰ বাহিৰত যাব লাগিব। আৰু এতিয়া বৰ্তমান আজিৰ দিনটোত এটা কল ৰেকৰ্ডিং মন্ত্ৰী পীয়ূষ হাজৰিকা যি কল ৰেকৰ্ডিং ভাইৰেল হৈ পৰিছে সমগ্ৰ অসমতে এজন সাংবাদিকক ঠেং ভাঙি দিম বুলি কৈছে, এয়া আমি কিমানটো সঁচা কিমানটো মিছা সেয়া ক'বলৈ নাযাম। কিন্তু হয়তো সমগ্ৰ অসমতে তেওঁলোক দুয়োজনকে বহুত মানে কি বেয়া পাইছে। গতিকে এয়া কিমানটো সঁচা কিমানটো মিছা ক'বলৈ নিবিচাৰোঁ। কিন্তু আইমী বৰুৱাই স্পষ্টভাৱে কৈছে যে সেইখন সভাত বঙালী সম্প্ৰদায়ৰ লোকহে আছিল আৰু যিসকল বঙালী সম্প্ৰদায়ে কা নামানে তেওঁলোকেহে অসমত নহয় ভাৰতৰ বাহিৰত থাকিব লাগিব বুলি তেখেতে কৈছে। আৰু যদিহে তেখেতে আৱেগিক হৈও সেইষাৰ কথা কৈছিল তেনে অসমবাসী ৰাইজৰ ওচৰত তেখেতে ক্ষমা বিচাৰিছে। এতিয়া অসমবাসী ৰাইজৰ কথা যে আইমী বৰুৱাক তেওঁলোকে ক্ষমা কৰেনে নকৰে। আৰু ইয়াৰ পিছত আমি ক'ব লাগিছোঁ যে যিটো কল ৰেকৰ্ডিং সেই কল ৰেকৰ্ডিংটো কিমানটো সঁচা কিমানটো মিছা আমি নাজানো। কিন্তু যদিহে সঁচা ইয়াৰ প্ৰত্যুত্তৰ ৰাইজে দিব আৰু যদিহে মিছা আৰু যিয়ে এই কৰিছে তেওঁক নিশ্চয় শাস্তি দিব। গতিকে এইখিনিকে কৈ যে তেওঁলোক যে বিপদত পৰিছে সমগ্ৰ অসমবাসীয়ে যে তেওঁলোকক বেয়া পাইছে সেইটো কথা ক'বলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চাবলৈ ধন্যবাদ। জয় অসম। আপোনাৰ দিনটো শুভ হওক। তাৰে কামনা কৰি ধন্যবাদ।